জোৰাবাদত সংঘটিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ড। ৰাজপথত জ্বলি উঠিল AS-18D-9315 নম্বৰ এখন ৱেগনাৰ বাহন। বাহনখন নগাঁৱৰ দিশৰ পৰা গুৱাহাটী অভিমুখে গৈ থকা অৱস্থাত সংঘটিত হয় এই অগ্নিকাণ্ড। শ্বৰ্ট চাৰ্কিটৰ ফলত নিশা এই অগ্নিকাণ্ড সংঘটিত হোৱা বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত উপস্থিত হয় সোণাপুৰ আৰক্ষী আৰু এই মুহূৰ্তলৈকে কোনো লোক হতাহতি হোৱাৰ তথ্য পোহৰলৈ অহা নাই। সোণাপুৰৰ পৰা পংকজ ডেকাৰ ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, BK ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।